কাজিৰঙাত উন্মোচন হৈছে পৰ্যটন বিভাগৰ পুতৌ লগা ছবি। পৰ্যটন বিভাগৰ কৰ্মচাৰী থকা গৃহৰ জৰাজীৰ্ণ ৰূপ। পুতৌ লগা পৰিৱেশত থাকি কাৰ্য সম্পাদন কৰে পৰ্যটন বিভাগৰ কৰ্মচাৰীয়ে। চলিত পৰ্যটন বৰ্ষৰ প্ৰথম তিনি মাহতেই অভিলেখ সংখ্যক পৰ্যটকৰ আগমন হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। ইতিমধ্যেই 3 কোটিতকৈ অধিক ৰাজহ সংগ্ৰহ কৰিছে ৰাজ্যৰ বন বিভাগে। কিন্তু যি সময়ত কাজিৰঙালৈ পৰ্যটকৰ সোঁত বৈছে, সেই সময়ত কি পৰ্যায়ত আছে কাজিৰঙাত থকা অসম পৰ্যটন বিভাগটো জানি আচৰিত হ'ব যে কাজিৰঙাত কেৱল নামতহে আছে ৰাজ্যৰ বিয়াগোম পৰ্যটন বিভাগ। যি সময়ত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই ৰাজ্যৰ পৰ্যটনক পূৰ্ণাংগ উদ্যোগৰ মৰ্যাদা প্ৰদান কৰিছে, সেই সময়তে কাজিৰঙাত উন্মোচন হৈছে পৰ্যটন বিভাগৰ পুতৌ লগা ছবিখন। চাওক কি এক ভয়ংকৰ পৰিৱেশত থাকি দায়িত্ব সম্পাদন কৰিছে একাংশ পৰ্যটন বিভাগৰ কৰ্মচাৰীয়ে। ছালত ইটা পলিথিন দি বৰষুণৰ পানীৰ পৰা বাচিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে কৰ্মচাৰীসকলৰ। কাজিৰঙাৰ কহৰাত থকা অসম পৰ্যটন নিগমৰ অধিকাংশ চৰকাৰী কৰ্মচাৰী থকা আৱাসগৃহৰ একেই দুৰৱস্থা। জহি খহি কোনোমতেহে থিয় হৈ আছে ঘৰকেইটা। কৰ্মচাৰীসকলে বহু সময়ত পকেটৰ ধন খৰচ কৰি মেৰামতি কৰিবলগীয়া হয় এই আৱাসগৃহসমূহ। ইপিনে চৰকাৰী আৱাসত বাউণ্ডেৰী নথকাৰ ফলত পহু বনৰীয়া মহ প্ৰৱেশ কৰে আৱাসিক এলেকাৰ চৌহদত। এই সন্দৰ্ভত কাজিৰঙাত থকা পৰ্যটন বিভাগৰ উপসঞ্চালকক বহুবাৰ আবেদন নিবেদন কৰা হৈছে যদিও গুৰুত্ব দিয়া নাই বিষয়াগৰাকীয়ে। আপুনি যদি চাই মোৰ পাছফালে থকা এটা আছে চৰকাৰী পৰ্যটন বিভাগৰ চৰকাৰী আৱাসগৃহ য'ত আপোনাৰ পৰ্যটন বিভাগৰ কৰ্মচাৰীসকলে বাস থাকে, কিন্তু সেই ঘৰটো যদি আপুনি চাই অতি পুতৌ লগা এক অৱস্থাত আজি হৈ আছে, য'ত আজি হয়তো আমি অকণ আগতে তেখেতৰ ইয়াত থকা আমি পৰ্যটন বিভাগৰ যিসকল কৰ্মচাৰী আছে তেখেতসকলক আমি সোধাটো তেখেতসকলে আমাক ভয়ে ভয়ে ক'বলগীয়া অৱস্থা হৈছে যে ইয়ালৈ পহু গাহৰিকে ধৰি বিভিন্ন বন্যপ্ৰাণী জীৱ জন্তু ওচৰলৈকে আহে, কিন্তু তেখেতসকলৰ যিটো 4 ৰাউণ্ডৰ বাউণ্ডেৰীটো সম্পূৰ্ণভাৱে মৰা হোৱা নাই, যাৰ ফলত তেখেতসকলে নিজৰ পকেটৰ পইচা খৰচ কৰি পেলাই আজিৰ 4 বেৰটো তেখেতসকলে সাধাৰণভাৱে বাঁহৰে আপোনাৰ জেৰুৱা দিবলগীয়া হৈছে। তাৰোপৰি যিটো ঘৰৰ অৱস্থা, কোনো টিনপাতৰ ই নাই, এক হুক যেনেকুৱা ধৰণৰ টিনপাত লগাই ৰাখিব লাগিছিলে, কৰ্মচাৰীসকলক ৰাখিব লাগিছিলে যি ব্যৱস্থাৰে, সেই ব্যৱস্থাৰে কোনো কাৰণতে ৰাখিব পৰা হোৱা নাই। ইয়াত পানীৰ কাৰণে দিগদাৰ হৈছে কৰ্মচাৰীসকলৰ। অতি দুখৰ কথা যে আজিৰ তাৰিখতো কাজিৰঙাৰ ইমান ডাঙৰ পৰ্যটন বিভাগটোত ইমান টকা কোটি কোটি টকা খৰচ কৰি যি পৰ্যটন দিৱসটো ইয়াত পাতি গ'ল, কিন্তু তাৰ পাছতো কিন্তু ইয়াত পৰ্যটন আৰু পৰ্যটন বিভাগটো সম্পূৰ্ণভাৱে নিষ্ক্ৰিয় হৈ পৰিছে। মাত্ৰ তেখেতসকলে পৰ্যটন দিৱসৰ দিনাখন ইয়াত পৰ্যটনৰ ঢাক ঢোল বজায়, কোটি কোটি টকা ব্যয় সাপেক্ষে কৰি পেলাই অকল তেখেতসকলে ইয়াত ঢাক ঢোল বজাই গুচি গ'ল। তাৰ ফলত কিন্তু আজিলৈকে এই পৰ্যটন দিৱসটো যে ইয়াত পাতিলে, তাৰ ফলত কিন্তু পৰ্যটনৰ লগত জড়িত লোকসকলৰ কোনো তাত কোনো লাভালাভ হোৱা আমি দেখা নাপালোঁ। গতিকে অতি পৰিতাপৰ বিষয়, আমি অসম চৰকাৰৰ পৰ্যটন বিভাগক আমি আহ্বান কৰিম, দাবী জনাম যে অতি সোনকালে এই পৰ্যটন নিৱাসবিলাক আজি যি গতিত আছে তাক যাতে অতি সোনকালে এক সুচাৰুৰূপত বনাই পেলাই ইয়াত থকা কৰ্মচাৰীসকলক ভালদৰে ৰখাৰ এক ব্যৱস্থা কৰিব লাগে বুলি আমি যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, বাৰ্তায়নী।